বেয়া সময়। এই শব্দটো সদায় কাৰোবাৰ নহয় কাৰোবাৰ মুখত নিশ্চয় শুনিব পোৱা যায়। কিছুমানৰ জীৱনত ভাল কিবা হৈ থাকে আৰু কিছুমানৰ জীৱনত বেয়া কিবা হৈ থাকে, কিয়নো এইটো প্ৰকৃতিৰ নিয়ম। এই ভাল আৰু বেয়াৰ কাহিনীটো বুজিবলৈ আমাক আগতে বুজি ল'ব লাগিব প্ৰকৃতিৰ নিয়মটো। দিন হৈছে যদি ৰাতিও হ'বই, আৰু ৰাতি হৈছে যদি দিনো হ'বই। দিনত আমি কাম কৰিলে ৰাতি আমি আৰাম কৰোঁ। একেদৰে ভাল সময়ে আমাক সুখ দিয়ে আৰু বেয়া সময়ে শিক্ষা, যে আমাৰ ভুল ক'ত আছিল, ক'ত আমি ভুল কৰিলোঁ। সেই বেয়া সময়টো আহিছে কিয়নো আমি অলপ ৰখি আৰাম কৰি আৰু কিছু শিক্ষা লৈ দুগুণ তৈয়াৰী কৰি পুনৰ আগবাঢ়ি যাব পাৰোঁ। আৰু বহুতে সেই সময়টোক বেয়া সময় বুলি ভাবি ৰৈ থাকে, কান্দি থাকে আৰু একো শিক্ষা নোলোৱাকৈ পুনৰ আৰম্ভ কৰে আৰু বিফল হৈ যায়। আৰু তেওঁলোকে ভাবি লয় এই বেয়া সময়ে কেতিয়াও আমাৰ লগ নেৰিব। মোৰ এটা কথা সদায় মনত ৰাখিবা, সময় ভাল বা বেয়া কেতিয়াও নহয়। সময় সকলোৰে কাৰণে সমান থাকে, পাৰ্থক্য কেৱল এইটোৱে হ'ব যে পিছৰ সময়ত আমি কি শিকিলোঁ, কিয়নো সেই শিক্ষাৰে আমাৰ আগত অহা সময়ৰ নিৰ্ণয় হ'ব যে সেই সময়টো ভাল হ'ব নে বেয়া। এসময়ৰ কথা, এটা ৰুমত চাৰিডাল মম জ্বলি আছিল। চাৰিওডাল মমৰ মাজত ভাল বন্ধুত্ব আছিল। সদায় ইজনে সিজনৰ লগত মনৰ কথা পাতিছিল। এদিন তাৰ ভিতৰৰে এডাল মমে কয়, মই শান্তি, কিন্তু মই আৰু এই পৃথিৱীত থাকিব নিবিচাৰোঁ, কিয়নো চাৰিওফালে অশান্তি চলি আছে। ইমানটোকৈ মমডাল লাহেকৈ নুমাই যায়। কিছু সময়ৰ পিছত দ্বিতীয়ডাল মমে কয়, মই বিশ্বাস, কিন্তু আজিকালি মানুহে ইজনে সিজনক বিশ্বাসে নকৰে। এই পৃথিৱীত বিশ্বাসৰ নাতো কোনো মূল্য আছে না দৰকাৰ। সেয়ে ময়ো এই পৃথিৱীৰ পৰা যাব বিচাৰোঁ। ইমানটো কৈ সেইডাল মমো লাহেকৈ নুমাই যায়। আৰু কিছু সময়ৰ পিছত তৃতীয়ডাল মমে কয়, মই প্ৰেম, কিন্তু আজিকালি মানুহে নিজৰ কামতে ইমান ব্যস্ত যে কাৰো ওচৰত সময় নাই ইজনে সিজনক প্ৰেম কৰিবলৈ। সেইকাৰণে ময়ো এই পৃথিৱীত আৰু থাকিব নিবিচাৰোঁ। ইমানটো কৈ সেইডাল মমো লাহেকৈ নুমাই যায়। কিন্তু চতুৰ্থডাল মম জ্বলি আছিল তেতিয়া এজন ব্যক্তিৰ ৰুমৰ ভিতৰলৈ সোমাই আহে আৰু তেওঁ চতুৰ্থডাল মমক সুধিলে, এই তিনিওডাল মম কিয় নুমাই গ'ল? চতুৰ্থডাল মমে সকলো কথা ব্যক্তিজনক ব্যাখ্যা কৰি দিয়ে। তেতিয়া সেই ব্যক্তিজনে সুধিলে, তেতিয়া তুমি কিয় জ্বলি আছা? মমডালে হাঁহি হাঁহি উত্তৰ দিলে, মই আশা, মই শেষলৈকে জ্বলিম। ইমানেই নহয়, মই এই তিনিওডাল মমক মোৰ আশাৰ বলেৰে পুনৰ জ্বলাই দিম। আৰু এই আশা, এই বিশ্বাস মই আপোনালোকৰ ভিতৰতো জগাব আহিছোঁ। সেয়ে উঠা আৰু সলনি কৰা নিজৰ বেয়া সময়ক।